আপোনালোকে সকলোৱে দেখিছে যে বিজেপি চৰকাৰখনৰ একমাত্ৰ উদ্দেশ্যটো হ'ল, একমাত্ৰ মানে ৰাজনৈতিক উদ্দেশ্যটো হ'ল সদায় তেওঁলোকৰ এটা ডাঙৰ ভোট বেংক তৈয়াৰ কৰা। আৰু সেই ভোট বেংক তৈয়াৰ কৰাৰ স্বাৰ্থত বাঙালী হিন্দুসকলক সদায় তোষামোদ কৰাটো হ'ল বিজেপি চৰকাৰৰ চৰিত্ৰ। আমি দেখিলোঁ যে আজিৰ দিনটোত অসমৰ খিলঞ্জীয়া মানুহ এজনে মাটি পাবৰ কাৰণে, অসমৰ মাটি পাবৰ কাৰণে তিনি জেনেৰেশ্যন অৰ্থাৎ 75 বছৰ ইয়াত অসমত থকাৰ প্ৰমাণ দিব লাগে। আৰু মুখ্যমন্ত্ৰীয়ে কালি ঘোষণা কৰিলে যে সুপ্ৰিম কোৰ্টৰ ৰায়ৰ পাছত 1971 চনৰ আগতে অহা প্ৰত্যেকজন শৰণাৰ্থীক এতিয়া বসুন্ধৰা 3ৰ জৰিয়তে তেওঁলোকে মাটি প্ৰদান কৰিব। তাৰমানে 71 চনৰ আগতে অহা প্ৰত্যেকজন শৰণাৰ্থীক তেওঁলোকে মাটি দিবৰ কাৰণে বসুন্ধৰা 3 তেওঁলোকে আয়োজন কৰিছে। বসুন্ধৰা 3 হ'ল অসমৰ মানুহৰ হাতৰ পৰা অসমৰ খিলঞ্জীয়াৰ মাটি শৰণাৰ্থীক দিবলৈ কৰা এটা অত্যন্ত ভয়ংকৰ ষড়যন্ত্ৰ। বসুন্ধৰা 3ৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহক হাতৰ পৰা মাটি কাঢ়ি নিব খোজা হৈছে আৰু শৰণাৰ্থীৰ হাতত মাটিৰ অধিকাৰ প্ৰদান কৰিব খোজা হৈছে। যি সময়ত অসমৰ খিলঞ্জীয়া মানুহে 3 পুৰুষ, 3 জেনেৰেশ্যন, 3 জেনেৰেশ্যনছ 75 বছৰ থকাৰ প্ৰমাণ দিব লাগিব, সেই সময়ত 71 চনৰ আগতে অহা বুলি প্ৰমাণ দিলেই এতিয়া অসমত মাটি পোৱাৰ কাৰণে শৰণাৰ্থীবিলাকৰ আপোনাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজি 71 চনটো ধৰিছে, কাইলৈ আকৌ তেওঁলোকে 2014 চনৰ 31 ডিচেম্বৰ কাৰ অধীনত অহা প্ৰত্যেকজন এনেকুৱা বিদেশী নাগৰিককো আকৌ মাটি দিয়াৰ ব্যৱস্থা ল'ব। গতিকে মই ভাবোঁ যে বসুন্ধৰা 3ৰ এই যিটো ৰাজনৈতিক উদ্দেশ্য, অসম বিৰোধী যিটো উদ্দেশ্য, এই উদ্দেশ্যটো নাইকিয়া কৰিব লাগে আৰু বসুন্ধৰা 3ৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহকহে আৰু অসমৰ স্থায়ী বাসিন্দাসকলকহে ইয়াতে আপোনাৰ আমাৰ প্ৰকৃত অসমীয়া মানুহকহে ইয়াতে হেৰি দিয়াৰ মাটি দিয়াৰ ব্যৱস্থা কৰিব লাগে। কোনো পধ্যে শৰণাৰ্থীক মাটি দিবৰ কাৰণে বসুন্ধৰা আঁচনি তৈয়াৰ কৰিব নালাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।